এইফালে দেখিছে চকৰি বান্ধি দিয়া হৈছে আৰু চকৰা এটা ইয়াত লগাই দিয়া হৈছে। আৰু যিবোৰ চকৰি আছে চকৰা নাই তাৰ কাৰণে বাহিৰত ব্যৱস্থা কৰা হৈছে। এইটো লগত থকা চকুৱা, এইটো চকুৱাটো কালাৰটো বেলেগ হয় ন অলপ, এইটো এইটো ওলাবলৈ চেষ্টা কৰি আছে দেখিছে, এইটো হেৰি আছে বৰ চকৰা চকৰি আৰু এইখিনি তলত আছে। কিন্তু আপোনালোকে এটা কথা সাৱধান হ'ব, তলত থোৱা আছিলে তেতিয়া পৰুৱা উঠিলে সেইকাৰণে পানী অলপ ঢালিব লগা হ'ল। এতিয়া পৰুৱা য'তে ত'তে অকণমান অকণমান আছে চাগে, পৰুৱাই ইহঁতক দুৰ্বল কৰি পেলাব পাৰে চকৰি চকৰাক, গতিকে প্ৰডাকশ্যনত অলপ বাধা হ'ব। আৰু এইটো পৰুৱা দেখিছে, এই পৰুৱাবোৰ আঁতৰাব লাগিব। পৰুৱাৰ পৰা সাৱধান, মাটিত নথ'ব, থ'লেও মানে অলপ সাৱধান লাগে। গৰম দিনত অলপ পৰুৱাৰ সমস্যা থাকে মুখা পালকসকলৰ বাবে, কিন্তু ঠাণ্ডাকালিত অলপ পৰুৱাৰ সমস্যা কম হয় নাই। এইখিনি চকৰা চকৰি বান্ধি দিয়া হৈছে, চকৰা চকৰি বান্ধি দিয়া হৈছে, চকৰা চকৰি বান্ধি দিয়া হৈছে। এই আৰু এজনী ওলাই আছে ইয়াৰ ভিতৰত, কোনবোৰ চকৰি কোনবোৰ চকৰা কেনেকৈ ধৰিব এতিয়া পখিলা ওলাব, চকৰি চকৰা এজনী চকৰি চকুবিলাক চকৰি চক, এইটো চকৰা এইটো চকৰা এইটো চকৰা চকৰা চকৰিটো দেখিবলৈ বেলেগ নেকি, এইটো এইটো কি ক'লে চকৰি, এইটো চকৰি এইটো চকৰি আৰু এইটো লগত থকা চকুৱা, এইটো চকুৱা চকুৱাটো কালাৰটো বেলেগ হয় ন অলপ, এইবোৰ মানে জাষ্ট জগিছে এইটো দেখিছেনে, সেইবোৰ ওলাই আহিছে, এইবোৰ ওলাই আহিছে দেখিছে, এইবোৰ সেইবোৰ এইবোৰ ফালি ফালি ওলাই আহিছে হয় নাই, এইবোৰ ফালি ফালি উলিয়াই ওলাই আহিছে, এইজনী ওলাই আহিলে এইবোৰ ওলাই আহিছে দেখিছে। এতিয়া ইয়াত চকৰি চকৰা কেনেকৈ বান্ধিব সেইটোকে চাওঁ। ওপৰত বান্ধি থোৱা আছে, মই দেখুৱাই দিছোঁ, ইয়াত চাওক বান্ধি থোৱা আছে, আৰু ইহঁতি কাপলিং হৈ আছে, এইফালে এইটো কাপলিং হৈ আছে, ভালদৰে চাই আপোনালোকে দেখিব। এইটো বান্ধিব এতিয়া চকৰি চকৰা, এইখিনি কিহৰ হয়, খেৰৰ, এইখিনি বান্ধিবৰ কাৰণে প্ৰথমতে সেইফালে এডাল বান্ধিলে মানে পাখিখনত লগাই দিলে হ'ল নহয় জানো, পাখিত লগাই দিছে, পাখিত লগোৱাৰ পাছত ইয়াত গাঁঠি দিছে, ডাবল চকৰা লাগি আছে নেকি অলৰেডি আগতে লাগি আছে ন, এইটো ডাবল চকৰা আছে ন, এইটো ডাবল চকৰা মানে দুটা চকৰা আছে, দুটা চকৰা একেলগতে লাগি আছে, এটা এৱাই দিব লাগিব, এটা এৱাই দিব লাগিব, মানে এযোৰ এযোৰকৈ থ'ব চব। এতিয়া তলতো বান্ধিলে জানো নাই মানে, নহয় চকৰাটো বান্ধিব নালাগে, চকৰাটো বান্ধিব নালাগে, চকৰাটো বান্ধিব নালাগে, চকৰাটো উৰি গুচি যাব, এতিয়া আজি এনেকৈ ধোঁৱা দি দিছোঁ নহয় চকৰাকেইটা উৰি যাব, উৰি গ'ল মানে তাতো মই ধৰি দিছোঁ বাৰু, চকৰিয়ে থাকিব আপুনি পাৰিব তাতে, তাৰপৰা তিনিদিনৰ পাছত কণী খোৱা, তিনিদিনৰ পাছত কিবা কাটি পেলাব লাগিব, কপাৰিয়াৰ পৰা কাটি পেলাব লাগিব, প্ৰায় চকিলা পানী খাই থাকিব, চকৰিজনে খাই পেলাব, চকৰিজনে খাই পেলাই নেকি, খাই পেলাব পাৰি, খাই পেলাব পাৰি, মানে চকৰাটো ইয়াত নাথাকে গুচি যাব, চকৰি চকৰা মেটিং হৈ আছে। আৰু এইজনী ফেনখন আমনি গৈছে, ফেনখন বনাব দিছোঁ, ফেনখন আমনি গৈছে, ফেনখন বনাব কৰি দিওঁ, ফেনখন হেৰি কৰিছে যে তৈ আছে, পাখি এটাত এনেকৈ লগাই এইফালে ইয়াত বান্ধি দিছে, চকৰিজনী বান্ধিছে, চকৰি মানে মাইকী পখিলা ইয়াত বান্ধি দিছে, আৰু ওলমাবলৈ দেখিছে তেনেকুৱা চিষ্টেম আছে, আৰু চকুৱা এটা বিচাৰি লগাই দিলে হৈ গ'ল, সেইটো চকুৱা এটা আনিছে, চকুৱাটোৱে চকৰিজনী ওচৰত বান্ধি লগাই দিছে, নিজে নিজে মেটিং হৈ যাব পিছত, এয়াই হ'ল চিষ্টেম। ইয়াৰ পিছত কণী পাৰিব ইহঁতি, কণী পৰাটো চেষ্টা কৰিম আপোনালোক দেখুৱাবলৈ, কণী পৰা আৰম্ভ নাই হোৱা নহয় নহয়, মানে লগে লগে পায় নেকি, এইটোতো মিটিং হৈ আছে, দুটা লগ লাগি আছে, ৰাতি পাৰিব কণী সিহঁতি, কণী পাৰিলে কণী পৰাৰ পিছত দেখুৱাম, পোহৰ থাকিলে পোহৰ থাকিলে নকৰে, গোটেইখন ওলাইছে দেখিছে, উমলীয়া হৈ থকাখিনি পাছত বান্ধি লওঁ, এতিয়া প্ৰথমতে শুদ্ধতে বুঢ়াখিনি বান্ধি লওঁ, উমলীয়া হৈ গৈছে
ইয়ে দেখছে এডাল সকলো নমাই দিছে এডাল লসি ফেলে দি এরপরে এডাল গিয়েছে ইয়াত লগাই দিছে ইমানখিনি চকা চকুৰি বন্ধা দেখালো আপোনালোকক দেখিছে চকুৰি বান্ধি দিয়া হৈছে আৰু চকৰা এটা ইয়াত লগাই দিয়া হৈছে আৰু যিবোৰ চকৰি আছে চকৰা নাই তাৰ কাৰণে বাহিৰত ব্যৱস্থা কৰা হৈছে যিবিলাক এইটো চকা চকুৰি কিছুমান আছে যে এইটোতো আছে তো কিছুমান চকৰা নাই চকৰি আছে সেইবোৰৰ কাৰণে এইবোৰ বাহিৰত দিয়া হৈছে ওচৰে পাঁজৰে যিসকলে পুহিছে তেওঁলোকৰ চকৰাবোৰ উৰি আহি ইয়াত লাগিবহি চকৰি বিচাৰিব মানে বিদেশৰ পৰা ছোৱালী আনিবহি তো ইয়াত বাহিৰত লগোৱা হৈছে সেইবোৰ কোৱা হয় চকৰি আৰু চকৰাৰ কাৰণে ইহঁতি ৱেট কৰিছে ইয়াতে গতিকে মুগা পালন এনেদৰে কৰা হয় কণী ওলাব এওঁলোকৰ পৰা তেতিয়া চকৰাৰ লগত মিলন হ'ব এতিয়া বাহিৰত দিয়া হৈছে এইকাৰণে দিয়া হৈছে যে এই চকৰা কিছুমানৰ নাই চকৰাই আহিছে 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 চকৰি আছে 9000 চকৰা আছে 22 ওপৰত আহিছে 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 চকৰি আছে 9000 চকৰা আছে 22 ওপৰত আহিছে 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 চকৰি আছে 9000 চকৰা আছে 22 ওপৰত এইটো হ'ল মন্ত্ৰ চকৰি লাগি আছে চকৰা আহিব লাগে